শিলচৰৰ ৰাস্তাবোৰ মাৰণ ফান্দত পৰিণত হৈছে। কেইবাদিনো ধৰি শিলচৰৰ পথসমূহৰ জৰাজীৰ্ণ অৱস্থা সংস্কাৰৰ দাবীত বহু প্ৰতিবাদ সাব্যস্ত কৰা হৈছে যদিও পথসমূহৰ জৰাজীৰ্ণ অৱস্থা এতিয়াও উন্নত হোৱা নাই, ফলত মানুহে নিজৰ জীৱনৰ ঝুঁকি লৈ যাতায়াত কৰি আছে। ইফালে শিলচৰত বিগত দুদিন ধৰি অবিৰতভাৱে বৰষুণৰ ফলত পথৰ গাঁতবোৰত পানী জমা হোৱাৰ ফলত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। পথত পানী জমা হোৱাৰ বাবে যিকোনো মুহূৰ্তত ভয়াৱহ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা বৃদ্ধি পাইছে। শিলচৰ চহৰৰ আন আন গুৰুত্বপূৰ্ণ পথসমূহৰ ভিতৰত শিলচৰ মেডিকেল কলেজ হাস্পাতাললৈ যোৱা পথটো অন্যতম। এই পথেৰে প্ৰতিদিনে হাজাৰ হাজাৰ লোকে যাতায়াত কৰে। এই ৰাস্তাৰেই এম্বুলেন্স সদায় অহা যোৱা কৰে। যোৱা দুদিন ধৰি হোৱা বৰষুণৰ বাবে গাঁতবোৰত পানী জমা হৈছে, ফলত মানুহৰ চলাচলত ভয়াৱহ অসুবিধাৰ সৃষ্টি হৈছে। অহা যোৱা কৰা মানুহে বুজিবলৈ টান হৈছে যে পানীৰে ভৰা পথটোত কিমান গাঁত আছে, ফলত তেওঁলোকে ভয়তে গাড়ী চলাবলগীয়া হৈছে। ইফালে দুৰ্গা পূজাৰ পূৰ্বেই শিলচৰ চহৰৰ প্ৰতিটো পথ মেৰামতিৰ দাবী জনাই আহিছে মহানগৰবাসীয়ে।